আজি ব্লগটো রায় স্টার্ট করিব লাইক অকন ভিতরলে নহলে পড়া কার কই না তুমি হ্যালো নহ দাত্তু দাত্তু সা খ পিছি পিছি পুন মালি গন্ডিতে পাঁচ টাকা পুরো যায় শুরু করিব মই এতে কি কেট করিছ জানে না ও আমার রায়ার দত্তুন খ এগো তো করিব খাই লবা আরে বাবা টাটা এতিয়া মই ৰায়ৰ কাৰণে লাঞ্চটো ৰেডি কৰি আছো ভাবিলো আপোনালোকৰ কাৰণে ব্লগটো ষ্টাৰ্ট কৰি দিওঁ কাৰণ যোৱা কেইদিনমান ধৰি মই ব্লগবোৰ বেছিয়ে গেপ দি আছোঁ লং ব্লগবোৰত আৰু বহুতে কৈ আছে বা লং ব্লগৰ গেপটো অকণমান বেছিয়ে হৈ আছে সেইটো কাৰণে ভাবিলোঁ আজি যে দুদিনৰ পিছে পিছে ট্ৰাই কৰিম লং ব্লগ আনিব আৰু মই আপোনালোকক মিছ কৰি আছোঁ সঁচা কথা ক'ব গ'লে কিন্তু দিয়াহে নহয় লং ব্লগ আচলতে কি হয় দিনটোৰ সময়টো সেনেকৈ মিলাব নোৱাৰোঁ কিন্তু বিচাৰোঁ লং ব্লগ আপোনালোকক দিবলৈ ৰায়লৈ দিনটো সেনেকৈ গুচি যায় সেইটো কাৰণেহে লং ব্লগ দিব পৰা নাই কিন্তু মই ভাবিছোঁ যে আজিৰ পৰা আৰু যে যি কৰোঁ আৰু দিনটোত যিখিনি পাৰোঁ শ্বুট কৰিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এতিয়া মই এইপিনে কি কৰি আছোঁ দেখাই আছোঁ আপোনালোকক আৰু আজিকালি মোৰ এইটো হৈছে মোৰ মানে কি বুলি কওঁ আৰু মোৰ লগত এনেকৈ থাকে আৰু তাত যিখিনি টাইম সাৰে থাকে ওচৰত ৰাখি ৰাখিয়ে মই কাম কৰোঁ এয়া মই কিটচেনত কাম কৰিম আৰু তাইক এনেকৈ লৈ আহিছোঁ আৰু এইখিনি জেগাত থবই লাগিব নহ'লে তাই কান্দিব মোৰ মানুহখিনি এয়া বদমাছে কৌ ইয়াতে কি কৰি আছে বদমাছ বদমাছ দেখিছেনে লাইক অকণ ভিতৰলৈ নহ'লে পৰ্দাখন খাই থাকিব চ' এয়া এইপিনে মই ৰায়ৰ কাৰণে কৰি আছোঁ লাঞ্চটো ৰেডি আজি তাইক লাঞ্চত দিম বিটৰুট গাজৰ আৰু ফ্ৰেঞ্চ বিন আৰু সদায় তাইৰ এনেকুৱাকৈ চেম নাথাকে লাঞ্চটো চেঞ্জ হৈ থাকে মানে কেতিয়াবা এইটো দিওঁ কেতিয়াবা খিচিৰি দিওঁ আৰু কেতিয়াবা ৰাগি দিওঁ বেছিকৈ তাই ৰাগিটোহে খাই ভাল পায় আৰু সদায় মানে আমাৰ ক'ব গ'লে মানে এটাই ষ্ট্ৰাগল হয় তাইক যেতিয়া ঘৰ ব্ৰেকফাষ্টটো ব্ৰেকফাষ্টটো খাবলৈ ইচ্ছা নকৰে আৰু বাকীবোৰ ক'ব গ'লে ৰাগি দিলে আৰু বহুত স্মুথলি হৈ যায় আৰু ৰাগিটো খাই ভাল পায় কিন্তু একো মানে মই ভাবোঁ আৰু বাকীবোৰতকৈ ক'ব গ'লে ৰাগিটোৰ ইমান টেষ্ট মই খাই চাওঁ ন তাইক দিয়াৰ আগতে মই সেনেকুৱা টেষ্ট নাপাওঁ কিন্তু তাই খাই ভাল পায় চ' ৰাগিটোৱে প্ৰিফাৰ কৰোঁ তাইক খোৱাবৰ কাৰণে আজি এইটো দিন এতিয়া আৰু আপোনালোকে চাই যাব কি কৰোঁ কি নকৰোঁ এতিয়া আৰু মই তাইক খানাটো ৰেডি কৰি তাইক খুৱাওঁ লেট হৈছে এয়া দেখিছিলে 3:30 বাজে তাই মানে শুই আছিলে সেইটো কাৰণে তাইক উঠাব ভাল নালাগে এতিয়া টোপনিৰ পৰা উঠিম যিহেতু খানাটো ৰেডি কৰি থৈছিলোঁ জাষ্ট ব্লেণ্ড কৰি দিম আৰু খুৱাই দিম কি ক'বা আৰু এয়া ৰায়াৰ এটা দাঁত আহিছে ইয়া দেখাই আছোঁ আপোনালোকক ৰায়া দাঁতটো দেখাই যাচোন জান দাঁতটো দেখাই যাচোন বাবা দাঁতটো দেখাই যাচোন চাই চাইছোঁ ইয়েচ দেখাই যাচোন জীৱাখন নহয় জীৱাখন নহয় দাঁতটো দাঁতটো তাই জীৱাখন দেখাই দি হেল্ল' হেল্ল' কোন আহিছে দেখিছে নে গাইজ সেইদিনা যে লগ পাইছিলোঁ এইটো হ'ল ৰায়াৰ মাহী কোন আহিছে পিন্ধিছা তুমি ৱাটাৰমেলন পিন্ধিছা চাওঁ মই তোমাৰ কাপোৰটো এইটো কি হয় এইটো কি হয় আপোনালোকে জানে মই কণ্টেইনাৰৰ মানে মোৰ মাথাত ভূত ঘূৰি থাকে কিন্তু যিজনে চবত কৰি একেবাৰে ভাল কণ্টেইনাৰ ইউজ কৰি আছে চামন প্ৰাছ ঘৰত কিন্তু খালি খালি কণ্টেইনাৰ 5 টকাৰ পৰি আছে একেটা ইউজ নকৰে দেখিছেনে
লুকা ভুকু খেলিব লাগে এই ভালোবা আর নিজে নিজে পাব সব গায়ে চাগে গম পাইছে মাম্মাই রেকর্ড করে আছে নুলুয়াই ভাল এবার নললে গাইজ টোপনের পর উঠিয়ে মানে একটা ডাঙর ভাল করে আসো মানে আজি রায়ার যাকালিয়ে খতম হয়েছে আজ বনায় আসো এইটু তাইর বনায় আসো এইটু লুঠুরি আর আজি সব এড করে আসো আর মানে ইয়াতে কি কি এড করেছো জানেনে বুটর আলি রহর আলি মগুর আলি তারপর মসুর আলি রহর আলি তারপর চাউল আর এইখানে ধুনিয়া আর এইটু এইটু সরি পাহরিল এইটু গ্রিন কালারের দেখেছে এইটু কি কয় নামটোই মোক কথা আমি জানি গাইছ বাৰু যি আপোনালোকেতো বুজি পাইছে ন এতিয়া এইখিনি সব মিক্স কৰিছিলোঁ অকণমান অকণমানকৈ দিছোঁ এতিয়া এইখিনি ধুই পিনে এক ঘণ্টা বা দুঘণ্টাৰ কাৰণে তিয়াই ধৰিম তাৰপিছত তিয়া আকৌ এটা শুকাই পিনে গ্ৰাইণ্ড কৰিম তাই বুলিছে তিনিটা গাইছ গ্ৰাইণ্ড কৰি যোৱা নাই আৰু আমিও এনেকৈ আছোঁ চব ভাবিলোঁ তাই যিহেতু কৰি জানে তাই আজি পাৰ্চেলটো সেই মাছ তিনিদিন হ'ল সঁচাৰে গাইজ আজি তিনিদিন হ'ল রায়ার কারণে প্লেমেট আর যুক্ত কভার হয় সেফ গার্ডের সো এইটু আহিছে আজি তিনিদিন হব না মিতুর সময় না মূল সময় সো পার্সেলটো আগতে কিন্তু গাইজ কেনেকুৱা আছিল যদি পার্সেলটো আহিছে রাতি নহয় মানে যেতিয়া আমি খুলি মেলাব লাগিব এতিয়া সময় মিলাব নোৱাৰা কাৰণে বাৰু পার্সেলটো খুলিব পাৰি কিন্তু এতিয়া খুলি চাওঁ আপোনালোকক ভাবিলোঁ আমি যিহেতু টোপনি যোৱা নাই আপোনালোকক লৈ লওঁ আমাৰ লগত আৰু গাইজ আপোনালোকে সোধাৰ আগতে মই কৈ দিওঁ এই ব্ৰাণ্ডটোৰ পৰা আমি লৈছোঁ এইটো যে দেখিছে এইটো ব্ৰাণ্ডৰ পৰা লৈছোঁ বাম তাম বুলি আৰু ফাৰ্ষ্ট টাইম এই ব্ৰাণ্ডটোৰ বস্তু ইউজ কৰিছোঁ ভালেই লাগিছে আর এই পিনে আছে সেই কভারটো রায়ার যোনটো কইছো এইটো গোটেইখিনি যে কভারটো হবো এতিয়া কি হবো এটলিস্ট মই দিনে যি কাম করবো যি করবো টেনশন নাথাকি ভিতর থাকলে মই সব কাম করে থাকবো পারি নহলে আজিকালি স্ট্রলার বা বেশি টাইম নাথাকে মানে থাকে নাথাকা নহয় মানে বোর হয়ে যায় বোরটো হবো ন খেলি চেলি ভাল পায় বোর হয়ে যায় সো বেস্ট হবো আগে ইউজ করে চাও আপনার রিভিউ দিম যদিহে ভাল হয় আর মিতুর এইখিনি লৈ হৈ গ'ল এইখিনি দেখোন বহুত ডাঙৰ যেন লাগিছে ন কি কি হ'ল ঠিক কৰিব পাৰানে গাইজ বাকী বাকী দুখন কি নিদিয়া অঁ এটা হিচাপ ভালো হৈছে গম পাইছানে এইটো আৰু এইটো কিয় ভাল হৈছে কোৱা এইটোৱে নতুন মম আৰু তেখেতসকলক কৈছোঁ এই বেগখন একদম ভাল হ'ব কাৰণ নিজৰ ইচ্ছামতে শ্বেপটো দিব পাৰি যেনেকৈ যদি চাপ'জ ঘৰৰ ছাইডত কিবা বস্তু থাকে ফিক্স আৰু ৰিমুভ কৰিব নোৱাৰি তেতিয়াহ'লে এটা ব্লক গুচাই দিলে হৈ যাব ভাল হয় গাইজ এইটো যোনটো দেখিছে আপোনালোকে আমি আমি সেই আমি সেইটো অৰ্ডাৰ কৰিছিলোঁ ফ্ৰেণ্ডছ সেইটো ৰিটাৰ্ণ কৰিলোঁ কাৰণ কিয় সেইটো সেইটো চবতকৈ লাৰ্জটো মিটুৱে দিছিল আৰু ইমান বেছি ডাঙৰ হৈ গৈছিল আমাৰ এই ৰুমটো বহুত ডাঙৰ হয় দীঘল মানে এই ৰুমটো এটা ভাগ কৰিলে যিমানখিনি ডাঙৰ হয় সিমানখিনি ডাঙৰ হৈছে ইমান ডাঙৰটো নালাগে ন
আর এয়া দেখিছেনে গাইজ, রায়া যে বহিছে এই স্টাইলটো আসলতে মিটুর হয়। সো তাই পুরা বাপেকর বহা স্টাইলটো লৈছে, ইমান ধুনিয়াকে ভরি দুখন দিয়ে। সো ভাবিলো আপনাদের দেখাই দিও এবার। এঘন্টা আরো আছে, কিমান ডাঙর, কিমান মানে কিমান হবো এখানে নহয় নাকি? আচ্ছা একটু ভাল লাগিছে, ঠিকই আছে। এবার চাইছো পারফেক্ট নেকি নেকি ডাঙর লাগিছিল আকো আরো ঠিকই আছে ন, এইটো ভাল লাগিছে। এইটো হবো আমার রায়ার নতুন ঘর, এখন হল দরজা, ইমান কিউট দরজা হনু। এখন মারা গলছু ও, আইও কি মরম লাগিছে জানা, তাই রেবিটোর দরে সোমাই যাব, ভাল লাগিছে। গাইজ এয়া রেডি হয়ে গল, কথাটো হৈছে কি এতিয়া কি কৰিম মাথাটো ওলাইছে, চকুটো মুখখন ওলাইছে, চুৰ চুৰ বুৰ যায় চুৰ কৰিব মাথাটো হৈ লৈ গাইজ ফাইনেলি হৈ গ'ল। এতিয়া আমি চাৰিটা বাজিছে, চলি কৰা হ'ব লাগে এতিয়া আৰু যেনেকৈ আছে এইখিনি থাকক, ৰাতিপুৱা এইবোৰ তাইৰ টোপৰ লাগিছে, তাই লাগে টোপৰি, তাই টোপৰি নালাগে এতিয়া। আৰু মই আপোনালোকৰ কাৰণে ব্লগ ব্লগ এটা এডিট কৰিছোঁ, চ' সেই ব্লগটো মই এডিট কৰি লওঁ, কাম আছে মই এইখিনি কাম কৰিলোঁ আপোনালোকৰ কাৰণে, বাকী তাৰপিছত শুই যাওঁ। সকলকে গুড মর্নিং কবা, সকলকে গুড মর্নিং কই দিয়া। গাইজ আজির এই ক্লিপ হয়েছে 20 তারিখের, মই মানে ব্লগটো খতম কৰিব পাহৰি থাকিলোঁ, এতিয়া এডিট কৰি থাকোঁতে মনত পৰিল। সো আপনাদেরকে এতিয়ার এই ক্লিপটি দেখিয়েছে, রাতেপা এয়া আমি উঠিলো 10:30 বাজিছে, মোৰ হৈ গ'ল ব্লগটি এডিট করা মিলা, অকমান টাইম এনেকৈ স্ট্রলার বহাই ধরেছো, তাই ভিউ এনজয় করেছে, আর আজি বতৰটো বিৰাটেই ধুনীয়া, বিৰাটেই ধুনীয়া। সো গাইজ আজিলে আহিছো, আপনাদেরকে এই ব্লগটো চাই কেনেকা পায় কমেন্ট করে জানাব। সে বাই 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 সে বাই।